সমনাগৰিক সংহিতা সন্দৰ্ভত আজি কেবিনেটত সিদ্ধান্ত চলিত অধিবেশনতে বিধানসভাত চৰকাৰে উত্থাপন কৰিব সমনাগৰিক সংহিতা ইউচিচিক লৈ হাই কমাণ্ডৰ সিদ্ধান্ত মতে স্থিতি ল'ব কংগ্ৰেছে লোকসভা নিৰ্বাচনৰ পূৰ্বে দেশত বলবৎ হ'ব চি এ এ স্পষ্ট ঘোষণা কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ চি এ এৰ নামত সংখ্যালঘু আৰু মুছলমানক উচতনি দিয়াৰ অভিযোগ কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী ডিব্ৰুগড় লোকসভা সমষ্টিত বিৰোধী ঐক্যৰ প্ৰাৰ্থী প্ৰায় চূড়ান্ত লুৰিণজ্যোতি গগৈক হাতৰ ছবিত প্ৰতিদ্বন্দ্বিতা কৰাৰ পৰামৰ্শ এ আই চি চিৰ কংগ্ৰেছৰ স্ক্ৰীনিং কমিটিৰ বৈঠকৰ পিছতে এ জে পিৰ সভাপতিলৈ অফাৰ গুৱাহাটীত হিট এণ্ড ৰাণ ঘটনাৰ পিছতে চাইৰেন গেঙৰ বিৰুদ্ধে কঠোৰ মহানগৰ আৰক্ষী এনিশাৰ ভিতৰতে এঘাৰখন অবৈধ চাইৰেনযুক্ত ভি আই পি বাহন জব্দ নালাপৰা হিট এণ্ড ৰাণ কাণ্ডত অভিযুক্ত অৰিণ কটকীৰ জামিন পাকিস্তানৰ সাধাৰণ নিৰ্বাচনত কাৰাৰুদ্ধ প্ৰাক্তন প্ৰধানমন্ত্ৰী ইমৰান খানৰ দলৰ সমৰ্থিত নিৰ্দলীয় প্ৰাৰ্থীৰ সংখ্যাগৰিষ্ঠতা লাভ পাকিস্তান মুছলিম লীগ নৱাজ পাকিস্তান পিপলছ পাৰ্টীৰ মিত্ৰজোঁটৰ চৰকাৰ গঠনৰ সম্ভাৱনা আৰু দ্বিতীয় বৈকুণ্ঠপুৰীত পৰিণত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ৰঙীয়া অধিৱেশন অধিৱেশনৰ দ্বিতীয় দিনাও ভকত বৈষ্ণৱৰ সমাগমেৰে উদুলি মুদুলি পৰিৱেশ জগতগুৰুৰ বন্দনাৰে মুখৰিত ৰঙীয়াৰ ভৈৰাৰাৰ হাতীখলা পথাৰ নমস্কাৰ আপুনি চাই আছে খবৰ মহানগৰৰ মই জয়ন্ত মাধৱ গোস্বামী প্ৰথমে জনাওঁ এটা গুৰুত্বপূৰ্ণ খবৰ আজিয়েই ইউ চি চিক লৈ হ'ব কেবিনেট সিদ্ধান্ত আজি সন্ধিয়া ছয় বজাত অনুষ্ঠিত হ'ব কেবিনেট বৈঠক ইউ চি চিক লৈ ল'বলগীয়া সিদ্ধান্ত সম্পৰ্কে জনালে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই ভাৰতবৰ্ষত ইউ চি চিৰ প্ৰয়োগৰ প্ৰয়োজনীয়তা আছে বুলি কয় মন্ত্ৰীগৰাকীয়ে চলিত বাজেট অধিৱেশনতে সমনাগৰিক সংহিতা অৰ্থাৎ ইউ চি চি উত্থাপন হ'ব বুলি জনাই মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই জনজাতীয়সকলৰ প্ৰয়োজনীয়তা সন্দৰ্ভতো আলোচনা কৰা হ'ব বুলিও নিশ্চিত কৰিলে মন্ত্ৰীগৰাকীয়ে ইউ চি চি বলবৎ হ'লে উত্তৰাখণ্ডৰ পাছত দেশৰ দ্বিতীয়খন ৰাজ্যত পৰিণত হ'ব অসম এই সম্পৰ্কত আজি ছয় বজাৰ কেবিনেট বৈঠকত লোৱা হ'ব গুৰুত্বপূৰ্ণ সিদ্ধান্ত ভাৰতবৰ্ষত ইউ চি চিৰ প্ৰয়োজনীয়তা ভাৰতক ভাল পোৱা সকলো মানুহে বুজি পায় যে ইউ চি চিৰ প্ৰয়োজনীয়তা ক'ত আছে আৰু আমাৰ কেবিনেটতো নিশ্চয়কৈ প্ৰথমতে কেবিনেটৰ আলোচনা হ'ব ইউ চি চি সম্পৰ্কে আৰু তাৰপিছত এই বাজেট অধিৱেশনতে ইউ চি চি আলোচনাৰ কাৰণে আহিব আৰু মই ভাবোঁ যে এটা পৰ্যায়লৈকে আগবাঢ়ি গৈ গৃহীত হ'ব এইটো কথাও ঠিক যে অসমৰ যিবিলাক আমাৰ ট্ৰাইবেল কাষ্টমাৰী ল আছে এই কাষ্টমাৰী লবিলাকৰ ক্ষেত্ৰত কি ধৰণৰ এক্সামশ্যন হ'ব পাৰে এই কথাবিলাকো আমাৰ মাজত আলোচনা হ'ব কিন্তু ভাৰতবৰ্ষৰ অসমৰ দৰে ৰাজ্যত বা ভাৰতবৰ্ষত ইউ চি চিৰ প্ৰয়োজনীয়তা কোনোৱে নুই কৰিব নোৱাৰে আৰু যি ইউ চি চিৰ জৰিয়তে সমাজত বা ভাৰতবৰ্ষৰ প্ৰয়োজনীয়তা ৰাইজে বিচাৰি আছে সেই কথাখিনি হ'ব তাৰ লগে লগে যিসমূহ আমাৰ আদিবাসী লোক বা আমাৰ যিখিনি জনজাতীয় লোক এই জনজাতীয় লোকৰ ক্ষেত্ৰত ক'ৰবাত যদি কিবা ৰিলেক্সেশ্যনৰ প্ৰয়োজন আছে এই কথাবিলাক আমি কেবিনেটত আৰু বিধানসভাত আলোচনা কৰিব লাগিব আমি যদি চৰকাৰে ইউনিফৰ্ম চিভিল ক'ডটো যদি অসমত যদি এছেম্বলিত তেওঁলোকে যদি এই কৰে ইন্ট্ৰডাকশ্যন কৰে লে কৰে তেতিয়া আমি বিশেষকৈ আমি যাওঁ আমাৰ পাৰ্টিটো অল ইণ্ডিয়া পলিটিকেল পাৰ্টি হয় আমাৰ যিটো এ আই চি চি অল ইণ্ডিয়া কংগ্ৰেছ পাৰ্টি নিখিল ভাৰত কংগ্ৰেছ কমিটি আমি তেওঁলোকৰ লগত যোগাযোগ কৰিম যে আমি একচুৱেলি আমাৰ ষ্টেণ্ডটো কি হ'ব বা ৰোলটো কি হ'ব কাৰণ এই ইছ্যুটো খুব স্পৰ্শকাতৰ বিষয় হয় এটা চেঞ্চিটিভ ইছ্যু সেইকাৰণে আমি অকল ষ্টেট কমিটিটো আমি ডিচিজন ল'ব নোৱাৰিম আমি সেইকাৰণে আমাৰ হাইকমাণ্ডৰ পৰা আমি মানে আমাৰ ৰোলটো আৰু ষ্টেণ্ডটো আমি কেনেকৈ কৰিলে ভাল হ'ব তেওঁলোকৰ পৰা আমি এটা আমি এইটো কনচেণ্টটো আমি ল'ম যেতিয়া এইটো ইন্ট্ৰডাকশ্যন যেতিয়া হ'ব আৰু আমাৰ প্ৰেচিডেণ্ট যিটো এতিয়া দিল্লীতে আছে যদি সোমবাৰেও যদি তেওঁলোকে ইন্ট্ৰডাকশ্যন কৰে বা এই কৰি তেতিয়া আমি লগে লগে হাইকমাণ্ডৰ পৰা আমি এই কৰি ল'ম মানে আমাৰ ৰোলটো কি হ'ব ষ্টেণ্ডটো কি হ'ব সেই বিষয়ে আমি লৈ ল'ম সেইটো আমাক এতিয়ালৈকেতো জনোৱা নাই আৰু আসামত যিহেতু এতিয়ালৈকে ধৰক কেবিনেট ডিচিশ্যন হোৱা নাই বা আমি গম পোৱা মতে বা এই এছেম্বলিত এতিয়ালৈকে এইটো লে কৰা নাই বিলটো উত্থাপন হোৱা নাই সেইকাৰণে আমি এতিয়ালৈকে একো এই বিষয়ে আলোচনা এতিয়ালৈকে কৰা নাই যদি উত্থাপন কৰে আমি লগে লগে আমি এ আই চি চিৰ লগত নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ লগত আমি যোগাযোগ কৰিম মই জ্যেষ্ঠ সাংবাদিক বিপুল বামনৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ নিউজ ৰুমৰ পৰা বিপুল গুৰুত্বপূৰ্ণ খবৰ যে চলিত বাজেট অধিৱেশনতে ইউ চি চি বলবৎ কৰাৰ বাবে যি কুচকাৱাজ ইতিমধ্যে চৰকাৰে গ্ৰহণ কৰিছে
আর তার ভিত্তিত আজি গুরুত্বপূর্ণ সিদ্ধান্ত গ্রহণ করব কেবিনেট বৈঠক। ছয় বজাত আছে কেবিনেট বৈঠক, সবিশেষ জানিব বিচারিম বিপুল। হয় জয়ন্ত, আমি প্রথমে নিউজ এইটিন অসম নর্থ ইস্টে আমি ব্রেক করেছিল যে যিকোনো মুহূর্ত বা দহ তারিখের কেবিনেটতে এনে ধরনের সিদ্ধান্ত লওয়া হব যে ইউ সি সি বিধেয়কখন উত্থাপন করা হবনে নহয় আজি সিদ্ধান্ত লব, আর এক প্রকার হব বলিয়ে বিধেয়কখন উত্থাপন করব বলে আজি কেবিনেটর সিদ্ধান্ত লব, আর এঘন্টা পিছত জনতা ভবনত যখন কেবিনেট বৈঠক অনুষ্ঠিত হব। আর ইতিমধ্যে আমার দর্শকে জানে যে পাঁচ ফেব্রুয়ারীর যদি পঞ্চদশ অসম বিধানসভার চব্বিশ পঁচিশ বর্ষর বাজেট অধিবেশন চলি আছে, আর এই বাজেট অধিবেশন আঠাইশ তারিখে সামরণি পড়ব। গতি বারো তারিখে যেটা বিত্তমন্ত্রী অজন্তা নেওগে তেখেতে বাজেট দাখিল করব, তার এদিন পিছত বাজেটের উপর বিতর্ক হব। গতি আশা করা হয়েছে যে তার পিছতেই এই ইউ সি সি বিধেয়ক দাখিল করব, কিন্তু দাখিল করলে এখন বলবৎ হব বা আইনত পরিণত হব। কারণ কিয়, যদি আমি কওঁ যে শাসক পক্ষর তেতিয়াহলে আপনি ভারতীয় জনতা পার্টির সিক্সটি থ্রি এম এল এ আছে, অসম গণ পরিষদর নাইন এম এল এ আছে, সেভেন এম এল এ আছে ইউ পি পি এলর, আর ফ্লোর কোর্ডিনেশনত আছে বি পি এফর তিনজন। গতি প্রায় এইটটি প্লাস হয়ে যায়। গতি এইটটি প্লাস হয়ে গেলে বিরোধী সামান্য, গতি এশ ছাব্বিশ আসনের ভিতর আপনার বিরোধী শিবির যদি আমি চাওলে মাত্র পঁয়ত্রিশ মান আসন থাকি যায়। গতি সেইকারণে কব পারি যে ইউ সি সি ইউনিফর্ম সিভিল কোডখন এক প্রকার আইনত পরিণত হব। এটা আইনত কোনবোৰ কথা থাকিব সেইখিনি অত্যন্ত গুরুত্বপূর্ণ হব। আমি সবারর বিধায়ক নাওবৈশা সমষ্টির এইবারের বিধায়ক কংগ্রেসের জ্যেষ্ঠ নেতা ভরত চন্দ্র নর তেখেতের কথা পাতিছিল, তেখেতে কৈছিলে যে আমি যেহেতু এই বিষয়টি স্পর্শকাতর বিষয়, গতি নিখিল ভারত কংগ্রেস কমিটির বা কংগ্রেসের হাইকমান্ডর পর খুঁজব যে আমি কেনে ধরনের আগবা উচিত, আর তেনেকে বিরোধিতা করবনে সমর্থন করব এই বিষয়টি জানাব। কারণ এই মুহূর্তে নেতৃত্ব গিয়ে দিল্লিত আছে, স্ক্রিনিং কমিটির বৈঠক হয়ে আছে, গতি আমি যিকোনো মুহূর্তে যে ধরনের খবর আছে সেইখানে জানাম। আর গোটেই ইউ সি সি আইনখনের বিষয়েও বা এই ধরনের শরিয়ত আইনেরপরা নাইনটিন থার্টি সেভেনের গোটেই বিষয়বস্তুবিল বা ভারতীয় সংবিধানের যে পঁচিশ ছাব্বিশ সাতাইশ আঠাইশ অনুচ্ছেদত কি ধরনের কথা লিখা আছে যে ধর্মটো কেনে ধরনের প্রচার করব পারে, বা ভারতীয় সংবিধানের ফর্টি ফোর অনুচ্ছেদত কি কথা লিখা আছে যে এয়া ইউ সি সি বলবৎ করব পারে। গতি এটা উত্তরাখণ্ডের পিছত অসমত বলবৎ করবলে গৈ আছে, গতি সমগ্র বিষয়বস্তুবিল আসলে চাব লাগিব যে তার ভিতর অন্যতম একটা দিশ আছে সুমাই বিপুল, যদি চাওয়া হয় এই ইউ সি সি যদি আহে তেতিয়াহলে মুসলিম পার্সোনেল ল নাথাকিব, হিন্দু ল নাথাকিব, এক দেশ এক আইনের যে ব্যবস্থা সেয়া কার্যকরী করা হব। আর তার মাজতে একটা বিষয় আছে যে জনজাতীয় লোকসকল, জনজাতীয় লোকসকল এই ইউ সি সির গণ্ডির ভিতর আহিবনে নাই সেয়া একটা ডাঙর প্রশ্ন। এই সন্দর্ভত আজি সিদ্ধান্ত লওয়ার সম্ভাবনা নিশ্চয় থাকিব কেবিনেটত। হয় জয়ন্ত, আপনি অত্যন্ত গুরুত্বপূর্ণ কথা কৈছে যে উত্তরাখণ্ডতো জনজাতীয় মানুষখিনিক বাদ দিয়ে ইউ সি সি বলবৎ করেছে, গতি তারপিছতে আমি অসম, এটা অসমতো যদি আপনি জনজাতি মানুষ চায় তো চারিওফালে কেবল আমিও জনজাতি মানুষ বহুত আছে, গতি এই জনজাতি মানুষের আবেগ অনুভূতির কথা আছে। গতি আজি কেবিনেটত একটা সিদ্ধান্ত লব, আর ইতিমধ্যে কা বলবৎ করার যেটা কাখন ক্যাব আসে ক্যাবরপা যেটা কা হল তেতিয়া একটা কথা কৈছিলে যে ডিমা হাসাও বা কার্বি আংলং বা বিটিআর অঞ্চললৈকে যেটু বাংলাদেশের হোক বা পাকিস্তানের হোক বা আফগানিস্তানের যে পাঁচটা ধর্মাবলম্বী লোকে আমার ভারতবর্ষে আহিব পারিব, কিন্তু এই তিনটা জায়গালে সুমাব নিব, একটা ডিমা হাসাও, একটা কার্বি আংলং, একটা বিটিআর। গতি এইবার ইউ সি সির ক্ষেত্রতো জনজাতীয় মানুষের ক্ষেত্রে এইখানে কথা না থাকিব বলে সকলে আশা করেছে। গতি আজি যখন ছয় বজার পর কেবিনেট আছে, আশা করা হয়েছে সাতটা বজাত জয়ন্ত মল্ল বরুয়ায় তেখেতে মন্ত্রী কেবিনেট মন্ত্রী তেখেতে ব্রিফিং করব, প্রেস ব্রিফিং, গতি তাতে সবিশেষ জানিব পৰা যাব। গতি প্রতি মুহূর্ত খবর আমার দর্শক আমি জানাই থাকিম। জয়ন্ত ধন্যবাদ বিপুল, এইখানে মুহূর্তে ধন্যবাদ জ্ঞাপন করছো আপনার। আমি কিছু সময় পিছতে পুনের সংযুক্ত হম, অর্থাৎ ছয় বজাত কেবিনেট বৈঠক, এই কেবিনেট বৈঠকের পিছত মন্ত্রী জয়ন্ত মল্ল বরুয়ায় কেবিনেটর সিদ্ধান্ত সমূহ সদরি করব, সেই সন্দর্ভত পরবর্তী সময় আমি সবিস্তারে জানাম আমার দর্শক সকল। এইখানে মুহূর্তত সদনত প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে দিছে ভাষণ, রাম মন্দির প্রসঙ্গত ভাষণ প্রধানমন্ত্রী মোদীর, আজি সদনের বাজেট অধিবেশনের সামরণি। আই সি ও অবস্থা এসে মে সদন মে আনা ইবি আপনা ঘর ছোড়কে নিকলনা ইবি সংকট কা কাল থা, উসকে বাদ ভি जो भी नई व्यवस्थाएं करनी पड़ी आपने उसको किया, देश के काम को रुकने नहीं दिया, सदन की गरिमा भी बनी रहे और देश के आवश्यक कामों को जो गति देनी चाहिए वो गति भी बनी रहे,
और उस काम में सदन की जो भूमिका है वो रत्ती भर भी पीछे न रहे, इसको आपने बड़ी कुशलता के साथ संभाला और दुनिया के लिए एक उदाहरण के रूप में। आदरणीय सभापति जी, मैं माननीय सांसदों का भी इस बात के लिए आज एक बार आभार व्यक्त करना चाहता हूं कि उस कालखंड में देश की आवश्यकताओं को देखते हुए सांसद निधि छोड़ने का प्रस्ताव माननीय सांसदों के सामने रखा और एक पल के विलंब के बिना सभी माननीय सांसदों ने सांसद निधि से मुक्त, इतना ही नहीं एक देशवासियों को पॉजिटिव मैसेज देने के लिए अपने आचरण से समाज को एक विश्वास देने के लिए सांसदों ने अपनी सैलरी में से 30% कटौती का निर्णय सबने खुद ने किया ताकि देश को भी विश्वास हुआ कि ये सबसे पहले छोड़ने वाले लोग हैं। और आदरणीय सभापति जी, हम सभी सांसद बिना कारण साल में 2 बार हिंदुस्तान के मीडिया के किसी न किसी कोने में गाली खाते रहते थे कि ये सांसदों को इतना मिलता है और कैंटीन में इतने में खाते हैं, बाहर इतने में मिलता है, कैंटीन में इतने में मिलता है, बाहर यानी पता नहीं बाहर लौट लिए जाते थे। आपने निर्णय किया सबके लिए समान रेट होंगे कैंटीन में और सांसदों ने कभी भी विरोध नहीं किया, शिकायत भी नहीं की। और सभी सांसदों की बिना कारण इतनी फजेत करने वाले लोग मजे लेते थे, उससे हम सबको आपने बचा लिया, इसके लिए भी मैं आपका आभार व्यक्त करता हूं। आदरणीय सभापति जी, ये बात सही है कि हमारे कई लोकसभा के, चाहे 17वीं हो 16वीं हो 15वीं हो, संसद का नया भवन होना चाहिए, इसकी चर्चा सबने की, सामूहिक रूप से की, एक स्वर से की, लेकिन निर्णय नहीं होता था। ये आपका नेतृत्व है जिसने निर्णय किया, चीजों को आगे बढ़ाया, सरकार के साथ अनेक मीटिंगें की और उसी का परिणाम है कि आज देश को ये नया संसद भवन प्राप्त हुआ है। आदरणीय सभापति जी, एक संसद के नए भवन में एक विरासत का अंश और जो आजादी की पहली पल थी उसको जीवंत रखने का हमेशा हमेशा हमारे मार्गदर्शक रूप में ये सेंगोल को यहाँ स्थापित करने का काम, और अब प्रतिवर्ष उसको सेरेमोनियल इवेंट के रूप में उसको हिस्सा बनाने का एक बहुत बड़ा काम आपके नेतृत्व में हुआ है, जो भारत की आने वाली पीढ़ियों को हमेशा हमेशा हमें आज़ादी के उस प्रथम पल के साथ जोड़ के रखेगा। और आज़ादी की वो पल क्यों थी हमें वो याद रहेगा तो देश को आगे ले जाने की वो प्रेरणा भी बनी रहेगी। उस पवित्र काम को आपने किया है आदरणीय सभापति जी। ये भी सही है कि इस कालखंड में G20 की अध्यक्षता का भारत को मिली, भारत को बहुत सम्मान मिला। देश के हर राज्य ने अपने अपने तरीके से विश्व के सामने भारत का सामर्थ्य और अपने राज्य की पहचान बखूबी प्रस्तुत की, जिसका प्रभाव आज भी विश्व के मन पर है। उसके साथ आपके नेतृत्व में
G20 की तरह P20 का जो सम्मेलन हुआ और विश्व के अनेक देशों के स्पीकर्स यहाँ आए और मदर ऑफ डेमोक्रेसी भारत किस महान परंपरा को लेकर के किस डेमोक्रेटिक वैल्यूज को लेकर के सदियों से हम आगे बढ़े हैं। व्यवस्थाएं बदली होगी लेकिन डेमोक्रेटिक मन भारत का हमेशा बना रहा है, उस बात को आपने विश्व के स्पीकर्स के सामने बखूबी प्रस्तुत की और भारत को लोकतांत्रिक व्यवस्थाओं में भी एक प्रतिष्ठा प्राप्त कराने का काम आपके नेतृत्व में हुआ। आदरणीय सभापति जी, मैं एक बात के लिए आपका विशेष अभिनंदन करना चाहता हूं। शायद हमारे सभी माननीय सांसदों का और मीडिया का भी उस तरफ ध्यान नहीं गया है। हम संविधान सदन जिसको कहते हैं, जो पुरानी संसद जिसमें महापुरुषों के जन्म जयंती निमित्त उनकी प्रतिमा को पुष्प चढ़ाने के लिए हम लोग एकत्र आते हैं, लेकिन वो एक 10 मिनट का इवेंट होता था और चले जाते थे। आपने देश भर में इन महापुरुषों के लिए वक्तृत्व स्पर्धा, निबंध स्पर्धा का एक अभियान चलाया। उसमें से जो बेस्ट ऑरेटर होते थे और बेस्ट एसेज होते थे, हर राज्य से दो दो बालक उस दिन दिल्ली आते थे और उस महापुरुष की जन्म जयंती के समय, पुष्प वर्षा के समय वो मौजूद रहते थे देश के नेताओं को, और बाद में वो पूरा दिन भर रह करके उस पर अपना व्याख्यान देते थे। वे दिल्ली के अन्य स्थान पर जाते थे, वो सांसद की गतिविधियों को समझते थे। यानी अपने ये निरंतर प्रक्रिया चला करके देश के लाखों विद्यार्थियों को भारत की संसदीय परंपरा से जोड़ने का बहुत बड़ा काम किया, और ये परंपरा ये आपके खाते में रहेगी और आने वाले समय में हर कोई बड़े गौरव के साथ इस परंपरा को आगे बढ़ाएगा। मैं इसके लिए भी आपका अभिनंदन करता हूँ। आदरणीय अध्यक्ष जी, संसद की लाइब्रेरी जिसको उपयोग करना चाहिए वो कितना कर पाते थे वो तो मैं नहीं कह सकता हूँ, लेकिन आपने उसके दरवाजे सामान्य व्यक्ति के लिए खोल दिए। ज्ञान का ये खजाना, परंपराओं की विरासत, उसको आपने जन सामान्य के लिए खोल करके बहुत बड़ी सेवा की है। मैं इसके लिए भी आपका हृदय से अभिनंदन करता हूँ। पेपरलेस पार्लियामेंट, डिजिटलाइजेशन, आपने आधुनिक टेक्नोलॉजी हमारी व्यवस्था में कैसे बने, शुरू में कुछ साथियों को दिक्कत रही लेकिन अब सब इसके आदि हो गए हैं। सब मैं देखता हूँ जब यहाँ बैठे हैं तो कुछ ना कुछ करते रहते हैं, तो अपने आप में एक बहुत बड़ा काम आपने किया है। ये एक स्थायी व्यवस्थाएं आपने निर्माण की है, मैं इसके लिए आपका बहुत आभार व्यक्त करता हूँ। आदरणीय अध्यक्ष जी, आपकी कुशलता और माननीय सांसदों की जागरूकता, उन सबका संयुक्त प्रयास मैं कह सकता हूँ कि जिसके कारण 17वीं लोकसभा की प्रोडक्टिविटी करीब करीब 97% रही है। प्रोडक्टिविटी अपने आप में प्रसन्नता का विषय है, लेकिन मुझे विश्वास है कि आज जब 17वीं लोकसभा की हम समाप्ति की तरफ बढ़ रहे हैं, तब एक संकल्प लेकर के 18वीं लोकसभा प्रारंभ होगी कि हम हमेशा 100% से ज्यादा प्रोडक्टिव वाली हमारी कार्यवाही करेंगे, और उसमें भी 100% से भी ज्यादा प्रोडक्टिविटी वाले रहे। ये भी, और मैंने देखा आपने रात रात बैठ बैठ करके भी हर सांसदों के मन की बात को आपने सरकार के ध्यान में लाने का भरपूर प्रयास किया। मैं इन सफलता के लिए
सभी माननीय सांसदों का और सभी फ्लोर लीडर्स का भी हृदय से आभार और अभिनंदन व्यक्त करता हूँ। पहले सत्र में, 17वीं लोकसभा के पहले सत्र में दोनों सदन ने 30 विधेयक पारित किए थे, ये अपने आप में रिकॉर्ड है। और एक नए नए बेंचमार्क 17वीं लोकसभा ने बनाए हैं। आदरणीय अध्यक्ष जी, आजादी के 75 वर्ष पूरा होने का उत्सव हम सबको कितना बड़ा सौभाग्य मिला कि ऐसे अवसर पर हमारे सदन ने अत्यंत महत्वपूर्ण कामों को नेतृत्व किया, हर स्थान पे हुआ। शायद ही कोई सांसद ऐसा होगा कि जिसने आज़ादी के 75 वर्ष को लोकोत्सव बनाने में अपने अपने क्षेत्र में भूमिका अदा न की हो। यानी सचमुच में आज़ादी के 75 वर्ष को देश ने जी भर कर के उत्सव से बनाया और उसमें हमारे माननीय सांसदों की और इस सदन की बहुत बड़ी भूमिका रही है। हमारे संविधान लागू होने के 75 वर्ष ये भी अवसर इसी समय इसी सदन को मिला है, इसी सभी माननीय सांसदों को मिला है। और संविधान की जो भी जिम्मेवारियां उसकी शुरुआत यहाँ से होती हैं और उनके साथ ये जुड़ना ये अपने आप में बहुत बड़ी प्रेरक है। आदरणीय अध्यक्ष जी, इस कार्यकाल में बहुत ही रिफॉर्म्स हुए हैं और गेम चेंजर है। 21वीं सदी के भारत की मजबूत नींव उन सारी बातों में नजर आती है। एक बड़े बदलाव की तरफ तेज गति से देश आगे बढ़ा है और इसमें भी सदन के सभी साथियों ने बहुत ही उत्तम मार्गदर्शन किया है, अपनी हिस्सेदारी जताई है और देश हम संतोष से कह सकते हैं कि हमारी। शीघ्रे बलबৎ হব কা লোকসভা নির্বাচনৰ পূৰ্বে বলবৎ হব CAA, শীঘ্ৰে জাৰি কৰা হ'ব অধিসূচনা। এই কথা স্পষ্টকৈ ঘোষণা কৰিলে পুনৰবাৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। সংখ্যালঘু আৰু মুছলমানক উচতনি দিয়াৰ অভিযোগ অমিত শ্বাহৰ। নাগৰিকত্ব সংশোধনী আইনক দেশৰ আইন আখ্যা অমিত শ্বাহৰ। CAAক লৈ কোনো বিভ্ৰান্তি হ'ব নালাগে। CAAৰ দ্বাৰা দিয়া হ'ব ভাৰতীয় নাগৰিকত্ব, ইয়াৰ দ্বাৰা কৰ্তন কৰা নহয় নাগৰিকত্ব। পাকিস্তান, বাংলাদেশ, আফগানিস্তানৰ পৰা অহা শৰণাৰ্থীক দিয়া হ'ব নাগৰিকত্ব। ধৰ্মীয় প্ৰতাৰণাৰ বলি শৰণাৰ্থীয়ে লাভ কৰিব ভাৰতীয় নাগৰিকত্ব। নাগৰিকত্ব সংশোধনী আইনক লৈ কংগ্ৰেছৰ বিৰুদ্ধে আক্ৰমণাত্মক হৈ উঠে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। CAA কংগ্ৰেছ চৰকাৰৰ প্ৰতিশ্ৰুতি আছিল। দেশ বিভাজনৰ সময়ত কংগ্ৰেছে শৰণাৰ্থীক নাগৰিকত্ব দিয়াৰ প্ৰতিশ্ৰুতি দিছিল। প্ৰতিশ্ৰুতি দিও কংগ্ৰেছে ধৰ্মীয় প্ৰতাৰণাৰ বলি হোৱা শৰণাৰ্থীক নাগৰিকত্ব নিদিয়াৰ অভিযোগ আনিলে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে। আৰু অমিত শ্বাহৰ এই মন্তব্যৰ পাছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কংগ্ৰেছ বিধায়ক ভৰত নৰহে। আমি এইটো আগৰ পৰা আমি কংগ্ৰেছ এইটো বিৰোধিতা কৰিছোঁ আৰু আমি এতিয়াও আমি বিৰোধিতা কৰিম যে অসমত আমি এইটো ইমপ্লিমেণ্টেশ্যন হোৱাটো আমি কংগ্ৰেছে বিচৰা নাই। যদি তেওঁলোকে এইটো নাগৰিকত্ব সংশোধনী বিল ইমপ্লিমেণ্ট কৰে তেতিয়া অসমৰ মানে ভাষা সংস্কৃতিত তাত এটা প্ৰভাৱ পৰিব আমাৰ অসমত, আটাইতকৈ আমি ক্ষতিগ্ৰস্ত হ'ম আৰু এইটো আমি বিৰোধিতা কৰিম। আৰু আমাৰ বিৰোধিতাটো আমি যিকোনো পৰ্যায়ত গৈ হ'লেও আমি এইটো বিৰোধিতা কৰিম। আমাৰ যিটো AICC অল ইণ্ডিয়া কংগ্ৰেছ পাৰ্টি, নিখিল ভাৰত কংগ্ৰেছ কমিটি, আমি তেওঁলোকৰ লগত যোগাযোগ কৰিম যে আমি একচুৱেলি আমাৰ ষ্টেণ্ডটো কি হ'ব বা ৰোলটো কি হ'ব, কাৰণ এই ইছ্যুটো খুব স্পৰ্শকাতৰ বিষয় হয়, এটা চেঞ্চিটিভ ইছ্যু। এখানে আমি অকল ষ্টেট কমিটিটো আমি ডিচিজন ল'ব নোৱাৰিম, আমি এখানে আমাৰ হাইকমাণ্ডৰ পৰা আমি মানে আমাৰ ৰোলটো আৰু ষ্টেণ্ডটো আমি কেনেকৈ কৰিলে ভাল হ'ব তেওঁলোকৰ পৰা আমি এটা আমি এইটো কনচেণ্টটো আমি ল'ম যেতিয়া এইটো ইন্ট্ৰডাকশ্যন যেতিয়া হ'ব। লোকসভাত ৰাম মন্দিৰক লৈ অমিত শ্বাহৰ ভাষণ। 22 জানুৱাৰী মা ভাৰতীৰ উত্থানৰ দিন বুলি অভিহিত কৰি প্ৰভু ৰামৰ অবিহনে ভাৰতক কল্পনা কৰিব নোৱাৰি বুলি মন্তব্য অমিত শ্বাহৰ। ৰামায়ণ কেৱল ভাৰততে সীমাবদ্ধ নহয়, দেশৰ
বিভিন্ন দেশত আছে রামায়ণৰ নিজা সংস্কৰণ দেশৰ ৰাম সংস্কৃতি প্ৰেৰণাদায়ক বুলি অভিহিত অমিত শাহৰ ৰাম মন্দিৰ মুকলিৰ সময়ত প্ৰধানমন্ত্ৰীয়ে কৰা 11 দিনীয়া ব্ৰতৰ কথাও ক'লে অমিত শাহে কাজিরঙা রাষ্ট্রীয় উদ্যানত পুনৰ গঁড়ৰ মৃত্যু কাজিরঙা রাষ্ট্রীয় উদ্যানৰ কহৰা বনাঞ্চলত উদ্ধাৰ হ'ল এইবাৰ গঁড়ৰ মৃতদেহ মুনাবিলৰ সমীপত পৰ্যটন পথৰ কাষত উদ্ধাৰ হয় গঁড়টোৰ মৃতদেহ বাঘে আক্ৰমণ কৰাৰ ফলত বয়স্ক মাইকী গঁড়জনীৰ মৃত্যু হোৱা বুলি সন্দেহ প্ৰকাশ কৰিছে উদ্যান কৰ্তৃপক্ষই গঁড়জনীৰ দেহত বাঘে আক্ৰমণ কৰা চিন স্পষ্ট ৰূপত দেখিবলৈ পোৱা হৈছে বুলি জনাইছে উদ্যান কৰ্তৃপক্ষই আমি দৃশ্য দেখুৱাইছোঁ এয়া কহৰা বনাঞ্চলত উদ্ধাৰ হৈছে এজনী মাইকী গঁড়ৰ মৃতদেহ অবশ্যে এইবাৰ চোৰাং চিকাৰীৰ দ্বাৰা হত্যা হোৱা নাই এইবাৰ বাঘৰ আক্ৰমণত গঁড়ৰ মৃত্যু হোৱা বুলি উদ্যান কৰ্তৃপক্ষই জানিবলৈ দিছে মহানগৰীৰ হিট এণ্ড ৰাণত অভিযুক্তই লাভ কৰিলে জামিন বিগত 26 জানুৱাৰীত মহানগৰীত সংঘটিত হোৱা হিট এণ্ড ৰাণৰ এটা ঘটনা যি ঘটনাত প্ৰাণ হেৰুৱাইছিল এজন লোকে আৰু সেই ঘটনাৰ অভিযুক্তই লাভ কৰিলে জামিন বন বিষয়ৰ পুত্ৰ অৰিণ কটকীৰ জামিন লাভ 26 জানুৱাৰীত নালাপাৰাত সংঘটিত হৈছিল হিট এণ্ড ৰাণৰ ঘটনা হিট এণ্ড ৰাণত প্ৰাণ হেৰুৱাইছিল এজন লোকে হিট এণ্ড ৰাণৰ সময়ত অৰিণৰ লগত আছিল আন তিনি যুৱক অৰিণৰ লগতে আটক কৰা হৈছিল আন তিনিও যুৱকক ধৃত আন তিনিজন চাইৰেন গেঙৰে সদস্য অৰিণ কটকী দুখন বাহন জব্দ কৰিছে আৰক্ষীয়ে জব্দ কৰা দুইখন বাহনতে লিখা আছে গভৰ্ণমেণ্ট অৱ আছাম মহানগৰীত অবৈধ চাইৰেন লাইট লগোৱা প্ৰতিষ্ঠানৰ বিৰুদ্ধে চলিব অভিযান ব্যক্তিগত বাহনত চৰকাৰী নম্বৰ প্লেট লগোৱা চৰকাৰী নম্বৰ প্লেট লগোৱাসকলৰ বিৰুদ্ধে ৰুজু হ'ব অন্য ধাৰাত গোচৰ অৰিণৰ স্বীকাৰোক্তিত চাইৰেন গেঙৰ বিৰুদ্ধে আৰক্ষীয়ে চলাইছে অভিযান গুৱাহাটীত হিট এণ্ড ৰাণৰ ঘটনাৰ পিছতে চাইৰেন গেঙৰ বিৰুদ্ধে কঠোৰ হৈছে মহানগৰ আৰক্ষী শুকুৰবাৰে নিশাই মহানগৰীৰ ভিন্ন প্ৰান্তৰ পৰা জব্দ কৰা হৈছে 11খনকৈ অবৈধ চাইৰেনযুক্ত ভি আই পি বাহন এনিশাৰ ভিতৰতে জব্দ কৰা হৈছে 5খন ইন'ভা এখন থাৰ তিনিখন স্কৰ্পিঅ' এখন এলকাজাৰ আৰু এখন ফৰ্চুনাৰ বাহন জব্দ কৰা আটাইকেইখন বাহনতে অবৈধভাৱে লগোৱা আছে ৰঙা নীলা লাইটসহ চাইৰেন আৰু লিখা আছে গভৰ্ণমেণ্ট অৱ আছাম প্ৰায়কেইখন বাহনতে লগোৱা আছিল ভি আই পি ভি ভি আই পিৰ টেগ বিধানসভা পাছত ষ্টিকাৰো লগোৱা আছিল কেইবাখনো বাহনত নালাপাৰাৰ হিট এণ্ড ৰাণৰ গোচৰত তদন্তৰ ভিত্তিত এনিশাৰ ভিতৰতে 11খনকৈ বিলাসী ভি আই পি বাহন জব্দ কৰিছে মহানগৰ আৰক্ষীয়ে প্ৰত্যেকখন ভেৰিফাই কৰাৰ দৰকাৰ হৈছে আমাৰ কাৰণে কাৰণ পুলিচ লিখি গৰি চলাই থাকে য'ত পুলিচৰ মানুহেই নাই আৰু মই যিমানো জানো বা আপোনালোকৰ জানো এজন পুলিচ অফিচাৰ যদি ৰিটায়াৰ্ড হৈ যায় তেওঁ আৰু সেই পুলিচৰ যিটো চাকৰিকালত যিটো হয় সেইটো তেওঁ পুলিচ বুলি লগাব নোৱাৰে ইভেন আপোনালোকক মই কওঁ অৰিণ কটকীৰ দেউতাকৰ দুখন গাড়ী আমি পাইছোঁ দুয়োখনৰ গাড়ী গভৰ্ণমেণ্ট অৱ আছাম লিখা আছে যিটো তেওঁ নোৱাৰে এখন পাব্লিক গাড়ীত ঘৰুৱা গাড়ী এখনে গভৰ্ণমেণ্ট অৱ আছাম লিখি চলাব নোৱাৰে তেনেকুৱা কিছুমান আমি বেআইনী কাম পোৱা গৈছে মটিভ মানে তেওঁলোকক মই সুধিছিলোঁ যে আপুনি গভৰ্ণমেণ্ট অৱ আছাম কেনেকৈ লিখে তেওঁ কৈছে মই যিহেতু অহা যোৱা কৰোঁ কিন্তু সেইটো কথা নহয় তেওঁ ভুল কৰিছে মই যদি মই গভৰ্ণমেণ্ট অফিচাৰ মোৰ অফিচিয়েল গাড়ীখন মই পুলিচ লিখিব পাৰোঁ কিন্তু মোৰ যিখন ঘৰুৱা নিজস্ব গাড়ী আছে তাত মই পুলিচ বুলি লিখি ঘূৰি ফুৰিব নোৱাৰোঁ চাওক এতিয়ালৈকে অভিভাৱক অহা নাই যিহেতু ধৰিছোঁহে আমি এইটো পিছত গম পোৱা যাব কি হয় চাওক এতিয়ালৈকে আমি 9খন পাইছিলোঁ 9খন আমি যোৱাকালি নিশাই কৰিছোঁ 9খন আৰু আগৰ যিখন এক্সিডেণ্ট হয় 10খন গাড়ী পাইছোঁ এইটো ওলাব তদন্তকালত আৰু চলি থাকিব আপোনালোকৰ নিশ্চয় চলিব নিশ্চয় এতিয়া আৰম্ভ হৈছে নিশ্চয় চলিব এইটো আৰু এনেকুৱাই এখন এখনকৈ 11খনকৈ বাহন জব্দ কৰা হৈছে এই বাহনসমূহৰ আশ্চৰ্যকৰ কথা হ'ল এই বাহনসমূহত বিধানসভাৰ পাছ তাত ষ্টিকাৰ লগাই থোৱা আছে পুলিচৰ ষ্টিকাৰ লগাই থোৱা আছে গভৰ্ণমেণ্ট অৱ আছাম আৰু এই যে পঞ্জীয়ন নম্বৰ দেখিছে এই পঞ্জীয়ন নম্বৰসমূহ ভুৱা ইয়াৰ প্ৰকৃত গৰাকীক এতিয়াও উদ্ধাৰ কৰিব পৰা নাই আৰক্ষীয়ে এনেদৰে কি উদ্দেশ্যেৰে এই গেংটোৱে এনেদৰে গুৱাহাটী মহানগৰীত ৰাজপথত সন্ত্ৰাস চলাই আছে এই সন্দৰ্ভত আৰক্ষীয়ে জোৰদাৰ অনুসন্ধান অব্যাহত ৰাখিছে
শনিবারে যোরহাট থানাত হাজির কে বি বাইজু তদন্তকারী বিষয়ে সোধা পোছা করে জবানবন্দী লওয়ার পিছত যাবল দিয়া হয় কে বি বাইজুক। রাহুল গান্ধীর ভারত জোড়ো ন্যায় যাত্রা সন্দর্ভত যোরহাট থানাত রুজু হওয়া গোচরের সাক্ষী দিবলৈ যোরহাটলৈ আহিছে কে বি বাইজুক। রাহুল গান্ধীর নিরাপত্তার দিকটো তদারক করে প্রাক্তন এসপিজি বিষয়াগৰাকীয়ে। প্রায় তিনি ঘণ্টা ধরে যোরহাট সদর থানাত জেরা চলোৱা হল কে বি বাইজুক। তদন্তত প্রয়োজন হলে পুনের যোরহাটত হাজির হব লাগিব কে বি বাইজুয়ে। 18 জানুয়ারীত যোরহাটত রাহুল গান্ধীর ভারত জোড়ো ন্যায় যাত্রাত জেলা প্রশাসনের পথর নির্দেশনা নামানি অন্য পথে যার অভিযোগত গোচর রুজু হয়েছিল যোরহাটত। ইয়ার পূর্বে সদর থানাত প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরাও উপস্থিত হয়েছিল। দেওবারে রানা গোস্বামী সদর থানাত এই গোচরের ভিত্তিত হাজির হওয়ার সম্ভাবনা আছে। কে বি বাইজুক আজি জেরা চলোৱা হল, জবানবন্দী লওয়া হল যোরহাট সদর থানাত। 18 জানুয়ারী রাহুল গান্ধীর ন্যায় যাত্রাত পথ নির্দেশনা উলঙ্ঘা করার অভিযোগত গোচর রুজু করা হয়েছিল আর সেই গোচর ইতিমধ্যে ভূপেন বরাক কেবা ঘণ্টা ধরা ধরে জেরা চলোৱা হয়েছিল। এইবার কে বি বাইজুক জেরা চলোৱা হল আর কাইলৈ রানা গোস্বামীকো জেরা চলার সম্ভাবনা যোরহাট আরক্ষে। প্রয়োজনত পুনের যোরহাটত উপস্থিত হব লাগিব, যোরহাট সদর থানালৈ আহিব লাগিব কে বি বাইজুক। রাহুল গান্ধীর নিরাপত্তার দায়িত্বত আছে এইগৰাকী প্রাক্তন এসপিজি বিষয়া। রাজনীতির আন এক গুরুত্বপূর্ণ খবর, সংসদীয় রাজনীতিলৈ যাব নেকি বিজেপি বিধায়ক প্রশান্ত ফুকন? পাব নেকি বিধায়ক প্রশান্ত ফুকনে লোকসভা নির্বাচনের বিজেপির টিকট? ডিব্রুগড় সংসদীয় সমষ্টির বাবে দলীয় প্রার্থী সন্দর্ভত বিজেপির ভিতর চোরাত চর্চা লাভ করে থাকার সময়তে প্রশান্ত ফুকনে দিলে এই ইঙ্গিত। 24ৰ মহারণ সমাগত, ইতিমধ্যে সকল রাজনৈতিক দলতে লাগিছে নির্বাচনের খদম দম। প্রায়বোৰ রাজনৈতিক দলে এতিয়া প্রার্থিত্ব প্রক্ষেপক লৈ আলোচনাত ব্যস্ত আর সেই সময়তে এঘড়ি যুঁজি চাও বলে ভিতরি ভিতরি মন বান্ধিছে বহু রাজনৈতিক নেতায়। ডিব্রুগড়ের সংসদীয় সমষ্টিত থিয় হওয়ার মন ডিব্রুগড়ের বর্তমানের বিধায়ক প্রশান্ত ফুকনেরও। সাংবাদিকর এক প্রশ্নের উত্তরত প্রশান্ত ফুকনে কলে বিজেপিত সকল সম্ভব, এটা আনসিন পাওয়ারে এই গোটেই কামটা করে থাকে। কেতিয়াবা চিন্তা হয়ে যায় যে মোকো টিকিট দি দিয়ে নাকি এমপি টিকট, ব্ল্যাক বক্স যেটা আমার, যেটা মানে গোটেই বস্তুটা কন্ট্রোল হয়, কোনে কন্ট্রোল করে আছে কি করে আছে কোনো না জানে। সেখানে আজির ডেটত কোন আমার ইয়াত ক্যান্ডিডেট হব কি হব এই কথা কবলে আটাইতক ডর, কিন্তু একটা কথা ঠিক, মোদি হয়তো মুনকি নাই। মোদি মানে এম ও ডি আই মানে হয়ে গেল মাস্টার অব ডেভেলপড ইন্ডিয়া। অবশ্যই কি জানি আশাভঙ্গ হয়, সেইভাবে পিছ মুহূর্তত উল্লেখ করলে জুইশালতেই বহি আছো, কমারশালত বহার মন নাই। না, এটা জুইশালতে বহি আছো, মো কমারশালত বহা মন নাই, জুইশালতে বহি জীবনের বাকিকটা দিন পার করাটাই মোর কারণে শ্রেয় বলে ভাবিছি। ইফালে সুবিধা বুঝি বিরোধীকো কটাক্ষ করলে প্রশান্ত ফুকনের স্বাভাবিক রক্ষিক মেজাজে, সিসা ভাঙিলে কেতিয়াও জোড়া নালাগে, আর সেইটাই আজি যাকালি প্রমাণ হয়ে গেছে, যান এঠা লগালো ই জোড়া নালাগে। এজনে পূবলে চাইছে, এজন পশ্চিমলে চাইছে, এজনে উত্তরলে চাইছে, এজন দক্ষিণ চাইছে, এই যে দুমা আড়াই মাস দিন যে জিয়াই থাকিলে সেইটাই বহুত। ডিব্রুগড়ের পৰা জেসিম আহমেদৰ রিপোর্ট, নিউজ 18 অসম নর্থ ইষ্ট। তিনিচুকীয়ার মাকুমত ভয়ঙ্কর ঘটনা, রেলে মহতিয়ালে চারিচুকীয়া বাহন, কথম্পি প্রাণ রক্ষা বাহনখনের চারিগৰাকী আরোহীর। শিবধাম মন্দিরের সমীপর রেলপথত এই ঘটনা, দুর্ঘটনাত বিস্তর ক্ষয়ক্ষতি হয় বাহনখনের। রেলে মহতিয়ালে চারিচুকীয়া বাহন তিনিচুকীয়ার মাকুমত সংঘটিত হয়েছে এই ভয়ানক ঘটনা। আমি দৃশ্য কিছু দেখাইছো আপনার, রেলের খুন্দাত এখন ইয়ন বাহন এনেদরে শূন্য বিচূর্ণ হয়ে পড়া পরিলক্ষিত হয়েছে। রেলে মহতিয়ায় লৈ গল চারিচুকীয়া বাহনখন, কিন্তু সৌভাগ্যবশত প্রাণ রক্ষা পড়ল বাহনখনের চারিগৰাকী আরোহীর। চুরা রিসর্ট সে আ রে থে আর যা রে থে ইধর তিলিঙ্গা মন্দির মে, তো রোড রেলওয়ে ফাটক জেসে হি ক্রস কর রে থে, তো ইঞ্জন বন্ধ হো গিয়া, ইঞ্জন বন্ধ হো গিয়া, ফির দেখে উধর সে ট্রেন আ রহি হ্যায়, ইঞ্জন স্টার্ট নি হো রহা হ্যায়, তো হম ফ্যামিলি সহিত উসমে সে বাহার নিকল গয়ে, তাকি কম সে কম আপনা তো সেফটি ফার্স্ট হ্যায়, তো ইঞ্জন স্টার্ট নি হো রহা হ্যায়, নি হম সারে লোক সেফ হ্যায়। হ্যাঁ,
हाँ यहाँ पे बैरियर भी नहीं है, बिल्कुल भी बैरियर नहीं है। वो जो रेलवे क्रॉसिंग है वहाँ पर बैरियर का इंतजाम बिल्कुल भी नहीं है। ट्रेन का हॉर्न नहीं मारा था, हॉर्न मारा लेकिन इंजन बंद था, वो फिर स्टार्ट नहीं हो पाया। फिर हम আৰু ইয়াৰে সৈতে খবৰ মহানগৰৰ পৰা বিদায় লৈছো, নমস্কাৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল।